হার্ট এটেক হয়েছিল, আর্যন নোহা দুঃখটো সাকে সহ্য করব নারিলে। আজি বর বেয়া কথা এটা হল। কি আর্যনের মাক ঢুকাল? কি কেনে কই মাক ঢুকুয়া কথাটো সিহঁতে এতিয়া গমেই পোৱা নাই। কি কৰোঁ এতিয়া, কি কৰা উচিত? মাক ঢুকাল বুলি ক'লেতো সিহঁত আকৌ উভতি আহিব। আচলতে মই তোমাক মা বুলি ক'বলৈ যোগ্যই নহয়। আৰিয়ানৰ মাকক আমি হত্যা কৰিলোঁ। আমি হত্যাকাৰী অঞ্জলি। আমি হত্যাকাৰী নহয়। আমি আমাৰ ছোৱালীক বহুত মৰম কৰোঁ। তাই সুখে আমাৰ জীৱন। আপুনি অকণমান তেজস্বৰ ওচৰৰ পৰা আহকচোন। আৰিয়ান নহালৈকে হেনো তেখেতে মাৰ মুখাগ্নিয়ে নকৰে। মোৰ সন্দেহ হৈছে আৰিয়ান আৰু কস্তুৰী নোহোৱা হোৱা কথাটোৰ লগত ৰোহিত কেনেবাকে জড়িত নহয়তো? তাৰ ওপৰতো মোৰ সন্দেহ হৈছে। আপোনাৰ দুখ মই বুজি পাইছো। মোক চাগে আপোনালোকে বহুত বেয়া পায়। চোৱা তেজস, এইখিনি সময়ত এইবিলাক কথা পতাৰ সময় নহয়। তোমাৰ মা ভাল মানুহ আছিল, ভাল শাহু আছিল। কস্তুৰীক তেওঁ নিজৰ ছোৱালীৰ দৰে মৰম কৰিছিল। ভাল শাহু সকলোৱে নাপায়, ময়ো পোৱা নাছিলো। বহুতে সাধাৰণতে নাপায় ভাল শাহু। মোৰ মা ভাল আছিল। এই কথাটো বুজোতে বহুত পলম হৈ গ'ল। নতুন আৰম্ভণি জীৱনৰ যিকোনো সময়ৰ পৰাই কৰিব পাৰি। আৰিয়ান অহাৰ পাছতহে সকলোবোৰ নতুনকৈ আৰম্ভ কৰিবলৈ সম্ভৱ হ'ব। চাওকচোন, মাক মই অকলে থৈ আহিছোঁ। মই মাৰ ওচৰত যাব লাগিব ন? আপুনি বহক, মই মাৰ ওচৰৰ পৰা আহোঁ। মাৰ ওচৰ আপুনি মোক ক্ষমা কৰি দিয়ক। আপুনি ঠিকেই কৈছিলে, কস্তুৰীৰ দৰে এজনী সৎ বান্ধৱীৰ লগত অন্যায় কৰি মই কেতিয়াও শান্তিত থাকিব নোৱাৰো। খুৰী, আপুনি মোক কওকচোন,
কষ্ট ইহত কত আছে? তুমি কি বিচাৰা? মই বুজা নাই। কষ্টৰী ঘৰলৈ উভতি আহক আৰু তুমি তোমাৰ আধৰুৱা প্ৰতিশোধবোৰ পূৰণ কৰা। আপুনিবোৰ কি কৈছে খুৰী? কি জানা নিধি, মাজে মাজে মোৰ এনেকুৱা লাগে তুমি তোমাৰ ভুলবোৰ বুজি পাইছা কিন্তু সম্পূৰ্ণৰূপে বিশ্বাস নহয়। কম কষ্ট দিছানে তুমি কস্তুৰীক? আৰিয়ানৰ মাককো তুমিয়ে হত্যা কৰিছা। তোমাৰ কাৰণে আৰিয়ান আৰু কস্তুৰী ইয়াৰ পৰা ওলাই গ'ল। এতিয়া তুমিয়ে কোৱা, তুমি এজনী শিক্ষিতা ছোৱালী, ডাক্তৰ, মৃত্যুৰ বাবে জগৰীয়া কোন? তুমি নহয়নে? সঁচাকে কোৱাচোন, এয়া হাৰ্ট এটেক নে হত্যা? আৰিয়ানৰ মাককো তুমিয়ে হত্যা কৰিছা। চাওক, গাড়ীৰ ডিকিত দুটা ডেড বডি আছিল। মোৰ কামটো হ'ল মাত্ৰ পেলাই থোৱা। ডেড বডি দুটা ক'ৰ পৰা আহিল, কেনেকৈ আহিল মই নাজানো। মই মাথো পইচা পাইছিলোঁ কামটোৰ কাৰণে। ছাৰ, ইহঁত দুটা হয়নে? মই চিয়'ৰ নহয়। নহ'বও পাৰে, হ'বও পাৰে, কিন্তু মোক দুখন চিনি নোপোৱা অৱস্থাত আছিল আৰু তেনেকুৱা কাম মই কৰি থাকোঁ। মোৰ কাম কেৱল ডেড বডি মানুহে বিচাৰি নোপোৱা জেগাত পেলাই দিয়া, সেইবাবেই মই ভালদৰে চোৱা নাছিলোঁ। কেলৈ চাবি? তোৰ মতলবটো অকল ডেড বডি, পইচাহে লাগে তোক। বলো, বাহিৰত মানুহবোৰে বিচাৰি ফুৰিছে, মাক পিতাই দিয়াৰ সময় আহি পৰিল। তুমি আৰিয়ানৰ দুখত পৰা নাই মা, তুমি তুমি মোৰ দুখত মৰিছা। মই মাৰিছো তোমাক, মই নাপায় সিহঁতে মা ঢুকোৱা খবৰ। চুপ। দুটি মনৰ জনা dinmiyor gözümün yaşı.
বলক বাহিৰত মানুহবোৰে বিচাৰি ফুৰিছে, মাক বিদায় দিয়াৰ সময় আহি পৰিল। মাক কাকো চুব নিদিবা, আৰিয়ান আহিব, সি এবাৰ মাক চাব অন্তিমবাৰৰ বাবে। মা মাক কাকো চুব নিদিবা, মা কেতিয়াই নিব নোৱাৰি। হৰিয়ানে আহি মাক দেখা নাপালে খং কৰিব, আৰু আৰু মা মাৰ কাৰণে সিয়েই আছিল আটাইতকৈ মৰমৰ। এতিয়া যদি মায়ে তাক দেখা নাপায় মাৰ দুখ দুখ নালাগিব নেকি? মা মা তুমি তুমি ধৈর্য ধরা, মা মা তুমি ধৈর্য ধরা, মা আরিয়ান আহিব, মা আরিয়ানে খবর দিছে, মা সি আহিব, মা সি আহিব। আমি দুয়ো দুয়ো তোমার ওচৰত বহি কান্দিম, মা তোমাক ক্ষমা খুজি। তুমি জীয়াই থাকোতে গোটেই জীবন মই কেবল তোমাক দুখ দিলো, কেবল দুখ। তুমি তুমি আরিয়ানোর দুখত মরা নাই, মা তুমি তুমি মোর দুখত মরিছা, মই মারিছো তোমাক, মই আপুনি মিছাতে আৰিয়ানৰ বাবে ৰৈ আছে, মা ঢুকোৱা খবৰটো সকলোৱে গুৱাহাটীত গম পায়, সিহঁত ইয়াত থকা হলে নিশ্চয় আহিলে হয়, আৰিয়ানহঁত ইয়াত নাই, নাই আৰিয়ানহঁত আমাৰ ওচৰত, নাপায় সিহঁতে মা জোকোৱা খবৰ। চুপ, আমাৰ ঘৰৰ কথা তুমি কিয় মাত মাতিছা? মই জানো কি কৰিব লাগে কি কৰিব নালাগে, মন মন থাকা তুমি। আরিয়ান দুটি মনের জোনা কর পোহর সৌপাশে, নাপায় সিহতে মা জুকুয়া খবর। চুপ, মনে মনে থাকা, আমার ঘরের কথা তুমি কেউ মাত মাতিছা? মই জানো কি করব লাগে কি করব না লাগে, মন মন থাকা তুমি। আরিয়ান, মই কছিলো নহয় মই কছিলো নহয় সি আহিব। আরিয়ান তই আহিলি, আরিয়ান আরিয়ান সাজু
মায়ে আমাক এৰি থৈ গুচি গ'ল আৰিয়া। তই কেলে ইমান দেৰি কৰিলি আৰিয়ান? আৰিয়ান, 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 নাহি জীবন।